তো হ্যালো গাইজ, গুড মৰ্নিং এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল ফিয়াৰলেছ। তো আজি বেছি কথা নকওঁ, এটা ধুনীয়া প্লেচলৈ যাই আছোঁ। মানে প্লেচটো ইমান ধুনীয়া আৰু তাতে চাগে কোনো যোৱাও নাই, বেলেগ মানে ভিডিঅ'ত চাগে দেখুৱাও নাই। তো সেই জেগাটোলৈ যাই আছোঁ, ধুনীয়া ভিডিঅ' এটা হ'বলৈ যাই আছে। সেইখনলৈ ভিডিঅ'টো চাব বলক গাইজ, এতিয়া যাব লাগে আৰু। গাইজ এতিয়া আমি মানে পামে আৰু জেগাটো, এতিয়া আমিনগাঁও পিছফালে আছে আগাথুৰি মন্দিৰ। তো মন্দিৰটো পাৰ হৈ অলপ চাইড ৰখছোঁ, বহুত ৰ'দ দি আছে আজি আৰু জেগাটো পামে যায়। আৰু আপোনালোকক মানে কি বেছি ব'ৰ কৰি নাথাকোঁ, ডাইৰেক্ট যাই কিনে একদম ধুনীয়া প্লেচটোক লৈকে লৈ যাই আছোঁ। ডাইৰেক্ট যাই কিনে তাতে দেখাই আছোঁ। আহি পালোঁ জেগাটো, ইমান ধুনীয়া প্লেচ আৰু ইমান ঠাণ্ডা। কিন্তু গুৱাহাটীখন ক'ব গ'লে এই গৰমৰ দিনত গাড়ী মটৰে বহুত গৰম হৈ থাকে, কিন্তু এই জেগাটোত আহি কিনে এনেকুৱা এটা ফিল পাব, মানে ধুনীয়া ঠাণ্ডা হৈ থাকে। চাৰিওফালে গছ গছনি চাই লওক, একবাৰ চাৰিওফালে একদম গছ চছ পূৰা ধুনীয়া মাজেদি ৰাস্তাটো। তো আগত যাই আছোঁ এই মাজৰ ৰাস্তাটোদি, তো যাই কিনে বঢ়িয়াকৈ দেখাই আছোঁ। আৰু আজি কমলো আছে মোৰ লগত, থাকে একদম। কিন্তু পাৰফেক্ট প্লেচ দেই, তাৰমানে এই গৰম এই ধূলিয়াৰ মাজতো যে তাৰমানে এনেকুৱা এটা পৰিৱেশ এটা থাকিব পাৰে। আহিব, দেখাই দিছোঁ না, নামটো পাৰিলে লোকেশ্যনটো ডিস্ক্ৰিপশ্যনত দিব চেষ্টা কৰিম। গুৱাহাটী গ্ৰীণছ, আমাৰ বেছি দূৰ নহয় আমিনগাঁও, চবতকৈ ডাঙৰ চিনাকি আৰ্মি কেম্পটো আমিনগাঁৱৰ একদম লাগা লাগি। আৰ্মি কেম্পটো আৰু এই ৰিজৰ্ট কি বুলি কওঁ, ভিতৰত যায় গম পাম। আজি আমিও ফাৰ্ষ্ট আহিছোঁ, তো ভিতৰত যাই কিনে কেনেকুৱা বস্তু কি আছে ভিতৰত গোটেইখিনি দেখাই আছোঁ। অপেন কৰিব বেছি দিন নাই, অপেন কৰিব বেছি দিন নাই, তো দেখাই আছোঁ ভালকে। তো চাই দেখো শেষলৈকে। তৰালি ফুৰা এটি মন উন্মাদ হৈ হাবাহৰ বিচৰণ, ধুপি ধুপি তৰালি ফুৰা এটি মন উন্মাদ হৈ হাবাহৰ বিচৰণ। জেগাটোত আহি পালোঁ, তো পিছফালে মোৰ বেকগ্ৰাউণ্ডত দেখা পায়েই আছে, ইমান ইমান ধুনীয়া প্লেচ। এই চাওক গাইজ, কি মজা এটা পৰিৱেশ হৈ আছে জানো, শ্বিলঙতে আছোঁ জানো গাইজ। এয়া কি ধুনীয়া, মানে এফালে ৰেষ্টুৰেণ্টখন আছে আৰু সেইফালে এইটো ব্ৰহ্মপুত্ৰ, এফালে ব্ৰহ্মপুত্ৰ। আৰু আচলতে গাইজ এইখন মানে ডাইৰেক্টলি কাকো ইমান সোমাব নিদিয়ে, মানে এইখন পাৰ্ক হয়। পাৰ্ক মানে পাৰ্কখন আপোনাৰ চিলড্ৰেনৰ কাৰণে কিবা খেলা চেলা বস্তু সেইফালে আছে, কিন্তু যিখনত আমি ইয়াতে থিয় হৈ আছোঁ এই বস্তুটো, এই ৰঙা ৰঙা ফ্লেগকেইখন দেখিছেনে, এফালে এফালেও আছে। মানে এইখন গল্ফ খেলা গল্ফ ফিল্ড হয়, মানে ইয়াতে গল্ফ খেলা হয়, মানে কি ক'ম আৰু গাইজ, ইয়াতে মানে গল্ফ চল্ফ খেলে আৰু জাকে তাকে সোমাব নিদিয়ে ইয়াতে। তো আপোনালোকে আহিব পাৰে, কিন্তু ধুনীয়া মানে পৰিৱেশ আৰু ৰেষ্টুৰেণ্ট আছে, আৰু সেইফালে আৰ্মি কেম্পটো আছে, আৰু সেইফালে শৰাইঘাট দলং, এইফালে আছে ব্ৰহ্মপুত্ৰ। মানে এনেকুৱা এটা মজা লাগছে ন, আহি কি ক'ম আৰু। মানে যদি আপোনাৰ জীৱনত শান্তি শান্তি নাই, বৰ অশান্তি পাইছে, আহিব পাৰে একে হওক। কিন্তু গাইজ এই এফালে এটা এনেকুৱাকৈ এফালে যাব পৰা ৰাস্তা আছিল ব্ৰহ্মপুত্ৰ পাৰে পাৰে, সেই ৰাস্তাটো এতিয়া ক্লোজ কৰি থৈছে। সেই ৰাস্তাটোত যাব পাৰিলে আৰু মজা লাগিল। আৰু এতিয়া একবাৰ চিনেমেটিক শ্বটটো দেখাই আছোঁ ইয়াতে, যাতে চিনেমেটিকটো ল'ব আহিছোঁ। কি ধুনীয়া, মানে চাওক গাইজ ইয়াতে বহিব পাৰি, এফালে আছে পাহাৰখন আৰু এই গল্ফ প্লেচ, এইখন মানে গল্ফ ফিল্ড। মানে দেখাই আছোঁ চিনেমেটিক শ্বটটো, চাই থাকক। আহিলোঁ তাৰপৰা ওলাই, মানে মস্ত ৰ'দ গাইজ সেইফালে, আৰু ভাল লাগিছে। কিন্তু গাইজ গল্ফ ফিল্ড আমি দেখা নাছিলোঁ, আজি গল্ফ ফিল্ডখন চালোঁ, খেলিব পৰা নাই তথাপিও চাইছোঁ। কিন্তু গাইজ আৰু এটা বস্তু, পিছফালে মানে
আমাৰ যিখন আৰ্মি কেম্প আমিন গাঁও আৰ্মি কেম্পখন একদম নদীৰ পাৰক লাগি আছে ন, তো এফালে মানে জাহাজ চাহাজ কিবা আৰ্মিৰ বস্তুবিলাক আছে, কিন্তু আৰ্মিটো খুদলোঁ বোলে দেখা পাৰিম না ভিডিঅ'ত, তো ভিডিঅ'টো দেখা পা নোৱাৰিম মানে কি ভিডিঅ' কৰিব নোৱাৰিম বুলি ক'লে, তো সেইকাৰণে আৰু সেইফালে ভিডিঅ' নকৰোঁ। তো এইফালে আগতে ৰেষ্টুৰেণ্টখন আছে, এইখন ৰেষ্টুৰেণ্টখন আছে, তো ৰেষ্টুৰেণ্টখনতো যাওঁ, তাতো কিবা কিবি পায় নেকি খাব পাৰোঁ যদি খাওঁ, আৰু সোনকালে ওলাওঁ আৰু গাইছে। আজিৰ ভিডিঅ'টো এনেকুৱাই আছিল, আৰু নৰ্মেল ভিডিঅ' আৰু নৰ্মেল নহয় ভিডিঅ'টো, বুম ভিডিঅ', কিন্তু একা আহিলে গম পাব মানে যিটো পৰিৱেশ বা সেইটো। আৰু মই সদায় কওঁ ভিডিঅ' সদায় ভিডিঅ'ই যিমান ভালকৈ দেখা পাইছোঁ চেষ্টা নকৰোঁ কিয়, মানে কি জেগাটো ভাল, বঢ়িয়া জেগা, ধুনীয়া ঠাণ্ডা প্লেচ, ঠাণ্ডা প্লেচ মানে গৰম হৈছে আজি, বহুত ৰ'দ দি থাকে, কিন্তু ভাল লাগে। আহক আপোনালোকক আহি কিনে ইয়াতে এতিয়া যাওঁ ৰেষ্টুৰেণ্টখন, যাওঁ যাই কিনে একবাৰ ৰেষ্টুৰেণ্ট দেখাই আছোঁ পকাইছে, ব'লক তাকে আহিলে যাওঁ ভিতৰত। এইখন নামটো এইটো গুৱাহাটী ৰেলৱেজ গ্ৰীণছ, মানে এইটো আমাৰ নৰ্থ ইষ্ট গুৱাহাটীৰ ফ্ৰণ্টিয়াৰ ৰেলৱেৰ পৰা বনোৱা, মাৰিম ৰ, তো ইয়াৰে ভিতৰত যাওঁ ৰ'ব গাইজ, কি আছে চাওঁ, যাই কিনে বহি থাকে গাইজ, কি ধুনীয়া প্লেচ চাওকচোন একবাৰ, মজা। তো মানে বঢ়িয়া, ভিতৰত যাওঁ কিবা খাব পাই নেকি চাওঁ ৰ'ব গাইজ, মস্ত গৰম হৈছে, ঠাণ্ডা ঠাণ্ডা খাব পাই নেকি চাওঁ ৰ'ব, ওপৰত কি ধুনীয়া ৰেষ্টুৰেণ্ট, ৰেষ্টুৰেণ্টখন দেখাইছোঁ একবাৰ, বঢ়িয়া বঢ়িয়া ৰেষ্টুৰেণ্ট গাইছে। ইমান ধুনীয়া জেগা, মানে এইফালে আমাৰ এইয়া এইফালে ব্ৰহ্মপুত্ৰৰ ওপৰত খৰেঘাট দলং, কাষেদি মানে ব্ৰহ্মপুত্ৰটো বৈ গৈছে, আৰু কাষতে মানে এই ৰেষ্টুৰেণ্টখন, আৰু ৰেষ্টুৰেণ্ট মানে ওপৰত দেখি বান্ধি লৈ মানে কি ওপৰত দেখি বনাইছে, অলপমান ওপৰত উঠি যাব লাগে, এইয়া ব্ৰহ্মপুত্ৰ নদী, ব্ৰহ্মপুত্ৰৰ পৰা এনেকুৱা ধুনীয়া ধুনীয়া হাৱা আহি আছে এইফালে, এইফালে এনেকুৱা ৰেষ্টুৰেণ্টখন, ৰেষ্টুৰেণ্টখনত বহি আছোঁ, ই লাইভ আহি আছে, আৰু ইমান ধুনীয়া প্লেচ চাই, পিছফালে ব্ৰহ্মপুত্ৰ নদীটো, আৰু পিছফালে এইফালে ৰেষ্টুৰেণ্টখন, ইমান ধুনীয়া ৰেষ্টুৰেণ্ট, মানে অলপমান ওপৰত চাংঘৰ টাইপত বনাই দিছে, এইফালে পৰা নদীৰ বতাহটো লাগি থাকে, ধুনীয়া প্লেচ। সেইকাৰণে আপোনালোকে ছাবস্ক্ৰাইবটো কৰি থৈ দিয়ক, আৰু গাইজ লাইক এটা এটা কৰি দিব গাইজ, প্লিজ লাইক এটা এটা কৰি দিব, আৰু পাৰে কেতিয়াবা শ্বেয়াৰ কৰি দিব। তো নেক্সট ভিডিঅ'ত আকৌ লগ পাম, তো আজিলৈ বাই বাই, টেক কেয়াৰ এণ্ড টাটা।